বাহে হেই কোনো দরকার নাই তুমিও গ তাতে আকো যোগ দিবলে বহা ওই আমার জনু আছে নেকি কার লগত কি লাগিছে মামাও আছে মানে মফিদুলক দিয়াই আৰু কোনোবাই বলে ধৰিলে মামাও গৈ তাতে পালে গৈ নেকি একেবাৰে হুলস্থুল আপোনাক আগতেও কও বেছি আম্মা মা আছেলা ঠকা এবৰক আখৈ নিদিব কিহত সব একে ঘাটৰ সিঙেলি হেৰা মা বুলি মোক লৰা দুটাই মাতে হি আম্মা বুলি মাতে সেইটোনো কি বেয়া কথা হল এতিয়া কেবো বাদ দিয়ক হেৰি হি হৈ কাহিলে নে দিলে নে ভালকৈ দুছৰমান এই ৰণবীৰ কাপুৰ এতিয়া এক মফি গোখাই চিনি পোৱা নাই নারীর উপর অত্যাচারটো মই এবার সহ্য করে থাকবো নয় এক মিনিট আহি আছো যাওয়ার আগতে এষাৰ কথা কৈ যাও নারীক মই সন্মান করো কিন্তু নারী নির্যাতন মই সহ্য নকৰিম মা ও মা কি কৰি আছ মই যাব হল নহয় কি হল ভয় লাগিলা যে নহয় ওক স্নেহাক বোলে মফিয়ে কিবা বেয়া ইঙ্গিত দিছে কি তোমাক কোনে ক'লে এ ৰ মোৰ হলে কথাটো একেবাৰে বিশ্বাস হোৱা নাই সি এনেকুৱা বেয়া কাম এটা কেতিয়াও কৰিব নোৱাৰে অঁ মাছ পাচলি দিওঁতে কেতিয়াবা হেণ্ডেৰি হোৱা বুলি ক'লে মানিব পাৰোঁ কিন্তু বীৰেন্দাৰবোৰে কৈছেনে অঁ এতিয়া বোলে তাক ৰাস্তাত ধৰি মাৰপিট কৰিছে কথাটো শুনি মোৰ মনটোৱে মনা নাই নহয় তয়ে যাচোন কথাটো ভালকৈ বুজি দরকার হলে তাক বসা গৈছো রবাসুন একবার মিশা কথা তো কেউ তেনে নলাই এ তাইহে জি বেনি কিবা কওতে কি জানি কিবা ভুল বুঝিলে হব জি হল হল তুমি মুগিতে খাবল দিয়া মজাতে খবর আলো যাম হে তেরি মানে খুনকালে খা আর যা ময়ো কথাটো ভালকৈ বুঝল স্নেহা বুলে কালিয়ে পর ইয়াত আছে বার বলাসুন মুখ খাবল দিয়া বল হরসতি ও হরসতি হরসতি হুনা হরসতি রোবা না বাপ রে ইমান কে চিঞৰিছো তুমি মোক পাত্তাই দিয়া নাই যে কিয় আমাৰ লগত আপোনাৰ কি কাজ আছে তেনেকুৱা বিশেষ একো কাম নাই বাৰু কিন্তু তোমাৰ লগত মোৰ ভালদৰে চিনাকি আছে তোমাৰ লগত যদি মই কথা এষাৰ নাপাতো তুমি জানো ভাল পাবা ভাল পাম বুলি আমি কোন আমি কাকো ভাল নাপায় আৰে মই বুজা নাই মই তোমাৰ মন বেয়া বুলি ভাবি তোমালোকৰ ৰিলেশ্যনটো মানে সম্পৰ্কটো ভাল কৰিবলৈ চেষ্টা কৰি আছো আৰু তুমিচোন কিবা মোকে বেয়া পাই থকা যেন লাগিছে না আপোনাক আমি বেয়া পালেনো কি কৰিম আরে রোবা কিয় বেয়া পাবা আর তুমি মন বেয়া করে কিয় থাকিবা তুমি মোক তোমার সমস্যাটো কোয়াছুন আমার সমস্যা আপনি হল আপনাকে দেখার পরাই ইন্দ্র আবার গুরুত্ব নিদিয়া হল আরে এতিয়া মোৰ কথাটো শুনি বৰ বেয়া লাগিছে নহয় বুজি পাইছো কিন্তু মামী মফিদুলে তোমাক বেয়া ব্যৱহাৰ কৰিব খোজা নাছিল কথাবোৰ যে তেনেকৈ ক'লে সেইকাৰণেহে ভাবিছিলো অৱশ্যে এনেও তেওঁ যায় মোক সহায় কৰাৰ কথাও কয় তোমাৰ গাটো দুখ নাই সি মোক খোৱাবলৈ মাছ দিবলৈহে গৈছিল মই তালৈ ভাত খাবলৈ যোৱা বুলি আমাৰ মামীয়ে ক'লে আকৌ চে কথাটো বুজাই দিয়া হ'লেও হয় অঁ ককা বহা কি হলো তই এতিয়া মিছাতে ভয় ভয় কৈ থাকিব নালাগে মোৰ কিন্তু সঁচাকৈ তামাম ভয় লাগি আছে মামী তুমি কিন্তু এতিয়া অলপ সাহসী হ'ব লাগিব দেই এনে সাহস আছে কোনোবা লগত থাকিলে ভয় নালাগে কম সাহসীজনী হোৱাই নোহোৱাই যিকোনো কথা তই ইহঁতৰ আগত নকবি অঁ দেউতা এইবাৰৰ পৰা কিবা হ'লে ডাইৰেক্ট আপোনাকে ক'ম দাদাহঁতে সুধিলেও নকওঁ মিছা মিছি হুলস্থুল কৰি থাকে মিছাতে মফিদুলক মাৰি একেবাৰে উফহাই দিলে আৰু এটা হিৰো দিয়াই ৰহ দিম মই তাক দেউতা আপুনি কিন্তু কাজিয়া চাজিয়া নকৰিব বয়সস্থ মানুহ জেললৈ যাব লগা হ'লে দিগদাৰ হ'ব অ' মফিয়ে বোলে কেছ দিছে হয়নে হ'ব তাক মই বুজাম তুমি ইমান টেনচন ল'ব নালাগে শুনিলি তাই মই জেললৈ যোৱাৰ কথাহে ভাবিছে
নহয়, জেলত বলে খেহু পিছিব লাগে। আপোনার বয়স হয়েছে নহয়, ককালত কষ্ট পাব। এ পিতা, মই সিনেমাত দেখিছো। হব, তই তোর চিন্তা কর, মোর চিন্তা নকৰিলো হব। তুমি হাহিছা? দেউতাই যে খেহু পিছি থকা ফটোখন মই চকুর আগত দেখা পাইছো। আয়ৈ মোর মামিজনী, নাপায়, বড় দুঃখ পাইছো দেই। সেই কারণে মানুষের মগজুটে অল্প বিবেচনা করব পাৰিব লাগে, কিবা একটা কাম করার আগতে ভাবিব লাগে। কত পারি, তোর মগজু বোলা বস্তুটে নাই যে। তার মানে মোর মগজুটো নাই কারণে মই মুফিক মারিলো। নহয় নহয়, তোর মগজুটো একেবারে ভরপক দি ট্যালেন্ট ওভারফ্লো হয়ে বাহির হয়ে থাকে যে, সেই কারণে মারিলি। তো মোক তেনেকে কলি, তো যে মার খাওয়া নাই তোর ভাগ্য। ও মা, মই বিশ্বদাহঁতৰ ঘৰৰ পৰা আহি আছো ৰহ। এ দাদাই কৈছে এই বিশ্বদাহ কিয় মফিক মাৰিছিল আৰু কি কি নাই সেইটো মই কৈ থৈ আহিছো ৰহ। এই বহি থাক, মই ইয়াত বহি থাকিলে তই কামোৰ খা বুলিহে। অ মা, মনা চাহ কাপ বনাই মই পটককৈ খাই লওঁ। মনা ৰাখ, চব একেবাৰে ভতুৱা কুকুৰতকৈ অপাত্ৰ। মোক কৈছো ক ক, তোক এটা কথা কওঁ, তই মোক হাজাৰ গালি পাৰ, চৰ মাৰি দে, মই কিন্তু তোক বেয়া নাপাওঁ। ক'ব পাৰি, তোৰ এটা কানেকশ্যন ভগৱানে জইন কৰিবলৈ পাহৰিলে। দেখিলি, ডাক্তৰ হৈ পিছত ভগৱানৰ ওচৰত ভৰসা কৰিব লগা হয়। একচুৱেলি মই তোক বেয়া নাপাওঁ, কিয় জান? মাতো নাই, ককাই ভাইও নাই, গালি কোনে দিব আৰু? হ'ব, চেণ্টি দিব নালাগে। আচলতে সবই তেনেকেই ভাবে, মাঝে মাঝে ময়ো ভাবো আচলতে সঁচা মানুহ কোনটো আর মানুহৰ লগত ধেমালি কৰি থকা মানুহ কোনটো। সৰুতেই মার মৰম নাপালো, দিনক দিনে মানুহটো লাফাংগা হৈ গ'ল। তই চাগে ভাবিছ মই তোক চেণ্টি দিছো, মাঝে মাঝে ময়ো ভাবো বুঝ, এই সৰুৰ পৰা বেমাৰটো আছে যে, সেইটোকে লুকুৱাই ৰাখিবলৈ এনেকৈ হাঁহি মাতি থাকোঁ। বেমাৰ? কি বেমাৰ? এইয়া চা, ধেমালি এটা কৰিলোঁ, তই চেণ্টিমেণ্টেল হৈ গ'লিলে। হ'ব হ'ব ৰ, তই টেনশ্যন ল'ব নালাগে, মায়ে চাহ বনাইছে ৰ, মই পটককৈ লৈ আহোঁ। মা, চাহ হ'লনে? দুইটাৰ কাৰণে আনি আছোঁ ৰ। এইটোক মানে বুঝিবই নি, তহতর আসলতে বিচার বিবেচনা বোলা কথাটোই নাই। নহয় দেউতা, কথাটো মানে মোক আসলতে আমার এও কলে আর কোয়ার লগের লগে একেবারে জ্বলি পকি উঠিলি। হেরো হুয়ায় নুহায় পুলিশলে যা, মারপিট করার আগতে ডিঙির উপর থাকা সেইটো ব্যবহার করব নোৱাৰ। নহয় দেউতা, কথাটো সি পাছত তো সলাব পাৰে। কিন্তু ইলাই কৈছে নে নাই, কস্তুরিয়ে তাত ভাত খাবলৈ যোৱাৰ কথা কোৱাত সি তাত মাছ দিবলৈ গৈছিল। কোৱাটো কৈছে, কিন্তু সিনো তাইক খাবলৈ কিয় ফ্রিতে মাছ দিব? হেৰু, তাই ছোৱালীজনী সকলো লগত মিলি থাকে, সকলোকে আপোন বুলি ভাবে, গতিকে। দেউতা, মই লক্ষ্য কৰিছোঁ সি অলপ গন্ধগুলীয়া আছে, আজি আপুনি তাক ৰাখিলে, কিন্তু সি আচলতে এপালি ভালকৈ পাব লাগে। কাইদিয়া কৰিলে সকলো সমাধান নহয়। চে, এতিয়া মই পুলিচক কি বুলি ক'ম? সঁচা কথা কবি আকৌ, সেইবুলি স্নেহে এতিয়া মিছা কথা ক'ব নেকি? ময়ো মিছা কথা বেয়া পাওঁ। ঠিকে আছে, আমাৰ ঘৰখন তই মানে নিজৰ বুলি ভাব, একেবাৰে আপোন আপোন লাগে আৰু। বাহ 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 অমৰাৱতী বাহ, আপুনিও ইয়াতে আছে? আছো দিয়া, এই ইলাৰ সতে এফালে যাব লাগে। বুজিছো, নামঘৰলে যায়। অঁ, আজি মাধৱদেৱৰ তিথি নহয় জানো? আচলতে গাঁৱত থাকোঁতে আমি গোটেই ভাদ মাহটোৱে নামঘৰত নাম গাইছিলোঁ,
আজিৰ দিনটোত আৰু ঘৰত সোমাই থাকিবলৈ মন যোৱা নাই। বুজিছোঁ, তোমাৰ হাতত কি প্ৰসাদৰ পাত নেকি? অঁ, মানে হেৰি, যিমানেই নহওক আমাৰ ঘৰত এই ভাদ মাহৰ তিথিকেইটাত গোসাঁই ঘৰত সেৱা এটা কৰি প্ৰসাদ কেইটামান দিবলৈ মন যায়। বেলেগ কাকোৱেই নামাতো, আনকি নামঘৰলৈ যাবলৈও আশা নকৰোঁ। কিন্তু বুজিছোঁ হেৰা, তুমি যেনেকৈ নিজৰ আই বোপাক পাহৰিব নোৱাৰা, আমাৰ জাতিটোৱে দেশখনেই গুৰুজনাক পাহৰিব নোৱাৰে। অঁ, তুমিও আহিলা। আৰুনো কাক দিম, তিথি বুলি গোসাঁই ঘৰতে প্ৰসাদ কেইটামান দিছিলোঁ, তাকে দিবলৈ আহিলোঁ। ভালেই কৰিলা, আগতে এওঁ সংকোচ কৰি আছিল। মই বোলো খুদ মহাপুৰুষ জনাই চাং খাই শিষ্য বুলি ভাবিছিল। এহ, মোৰ সেইবোৰ নাই, তাতে এওঁ হিন্দু ছোৱালী, হামিদলৈ গ'ল বুলিয়ে আৰু নিজৰ কলাকৃষ্টিটোতো পাহৰি যাব নোৱাৰে। তেওঁলোকৰ মাজৰ মিলটোহে আচল কথা। বাৰু বোলা, এতিয়া নামঘৰৰ পৰা আহোঁগৈ, নহ'লে দেৰিয়ে হ'ব। অঁ, প্ৰসাদৰ পাত এখন মোকো দিয়া। এটা কাম কৰিম দিয়া, শংকৰদেৱৰ তিথিত তোমালোকৰ গোসাঁই ঘৰতে নাম ল'ম দিয়া। ঘৰে ঘৰে কলপাত আনিবই নহয়, হব দে। ও নহয়, তোৰ ঘৰে কলপাত মোকে কাটিবা দিছি একা। মই কৈছো একা, গায়ে প্ৰতি 5 টকাকৈ দিবি একা। তহঁতৰ ঘৰ ফিৰতে কাটি দিম দে। কিয় ফিৰতে দিবি? 5 টকাকৈ লৈছ যেতিয়া ময়ো দিম, কাটি দিবি। মই আমাৰ এটা কম বুলি আহিছিলোহে। এই তই পইচা দিলি বেয়া পাং একা, আমাৰ মিতিৰ মানুহৰ কথা, তই পইচা দিলি লাজ নেপাং নে? মিতিৰ? অঁ বাৰু ঠিকে আছে, আমাৰ ঘৰখন তই মানে নিজৰ বুলি ভাব। একেবাৰে আপোন আপোন লাগে আৰু। বাৰু হ'ব দে, মই আমাৰ ভাগৰ পাতকেইখন নামঘৰতে দি আহোঁ। যিমান লাগে লৈ যা একা, মাছ চাউল খাবলৈ মালতী আহিবানে একা? মালতী? হে, কোন আহে মই কি জানো। মোক ঘৰমূৰীয়া পাত এখন দিলি, মালতীকে দিম একা। মাছ চাউল খাই খাই আৰু ধুনীয়া হোৱা। এইবাৰ শংকৰদেৱৰ তিথিত তাত নাম গামগৈ বুলি ক'লে যে। হেৰা, আমাৰ বাবাৰ লগত ফুৰিবলৈ গৈছিলোঁ নহয় দিল্লীত, সি মোক তাজমহল দেখুৱাবলৈ নিছিল। সেইটো দেখিও কিন্তু মই কৃষ্ণপ্ৰভু বুলিহে মূৰ দোৱাইছিলোঁ। সেইটো কোনে বনাইছিল কি কথাতকৈ মনৰ ভক্তিটোহে আচল কথা। এৰা দিয়ক, আপুনি বৰ ডাঙৰ কথা এটা ক'লে। মাজে মাজে মোৰ সুলেখাজনীলৈ বেয়াও লাগে, তাইওতো বিচাৰে তাই সেইখন ঘৰত নাম এষাৰ গোৱাওক। এইবাৰ হ'ব দিয়া, তুমি মই আছোঁ যেতিয়া নহৈ পাৰেনে? তাকেইতো বলক। অঁ, নামঘৰলৈ অকলে আহিলি একা? দুজনী আহিছোঁ, অকলে আকৌ কেনেকৈ হ'ল? বলক বাইদেউ। মই মালতীৰ কথাহে সুধিছোঁ একা, ঘৰতে আছি চাগে। ভাল হৈছে দে ঐ ককা, কস্তুৰী বাবুলে নামঘৰলৈ যায় তিথি খাবলৈ। অঁ, এইহেন দিনটোত কিবা নোযোৱাকৈ থাকিব পাৰি নেকি? মইহে জানো কিমান দিনৰ মূৰত পাইছোঁ। অ' ককা, মই আকৌ কি কৰিছিলোঁ জানেন নাই? বেংগালোৰত থাকোঁতে যোৱাবাৰ শংকৰদেৱৰ তিথিত অসমৰ দুজন ল'ৰাক মই চুৰিয়া পিন্ধাই নিজে মেখেলা চাদৰ পিন্ধি ৰাস্তাই ৰাস্তাই নাম গাই ফুৰিছিলোঁ। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ। হয় হাজিৰা, এইটো কি কৰি আছো? কলপাত বিচাৰি আছো। দূৰ ৰাস্তাত নৈ লগাই দিছ কিয়? কি কৈছ একা? দূৰ বাংলা যাম, তোৰ মূৰত মাল নাই, এইদে মোৰ মূৰটো ফাটিল নাথান, তই নেকা নাই হা? হয় হুলস্থুল কৈছ কিয়? হুলস্থুল কৈছ কিয়? কাজিয়া কৰিব নাপায়, আজি মাধৱদেৱৰ তিথি বুলি নাজানো, নাম গাব লাগে, মাছ চাউল খাব লাগে, নামঘৰলৈ আহিবি একা। দূৰ মাতান মাল চয় ন, কস্তুৰী ধান্দাত আছে, কালি মবিক যেনেকৈ মাৰিছিল নহয় তেনেকৈ মাৰিব তোক। মাধৱদেৱ কোন, কিবা বুজিলেহে একা? ঐ ঐ ঐ, তই আকৌ ক'লৈ যাও? বল না, আজি দুয়োজনীয়ে চাদৰ মেখেলা পিন্ধি নামঘৰলৈ গৈ তামাম নাম গাম।
এনে মই গৈ ভালেই পাওঁ। চাচোন, কালি খুৰীয়ে সেইখন উল্টা পুল্টা কৰি মফিক মাৰ খোৱা নাই, সেইফালে খুৰাৰ সেয়া। আৰে, হৰি নামৰ অমৃত আনি গুৰু দুজনে সকলো দুখ দুৰ্দশাৰ পৰা পৰিত্ৰাণ কৰিবলৈ বিচাৰিলে তই আকৌ হেলা কৰ। আৰে বল না, চা অকণমান নামঘৰটোৰ পৰা আহিলেও মনটো অকণমান ভাল লাগিব। নামঘৰলৈ গ'লেও তোমাৰ পাছত আকৌ ডেকা বুঢ়াৰ লাইন লাগিব। এ যি হ'ব দেখা যাব, বল এতিয়া বল। আৰে আহ। আৰে ঐ, কি কৰি আছ? হে, চাইছোঁ একা। কি? কলাপাত। ইয়াত ক'ত কলাপাত পাবি? বেলেগত থাকে যা। বঢ়িয়া, এতিয়াহে ঠিক হৈছে, কাপোৰ পিন্ধিব নাজানে এইজনীয়ে। ভাল হৈছে দে ঐ। ককা, কস্তুৰী বা বোলে নামঘৰলৈ যায় তিথি খাবলৈ। অঁ, এইহেন দিনটোত কিবা নোযোৱাকৈ থাকিব পাৰি নেকি? মইহে জানো কিমান দিনৰ মূৰত পাইছোঁ। অ' ককা, মই আকৌ কি কৰিছিলোঁ জানা নাই? বেংগালোৰত থাকোঁতে যোৱাবাৰ শংকৰদেৱৰ তিথিত অসমৰ দুজন ল'ৰাক মই চুৰিয়া পিন্ধাই নিজে মেখেলা চাদৰ পিন্ধি ৰাস্তাই ৰাস্তাই নাম গাই ফুৰিছিলোঁ। মানুহবোৰে যে কেনেকৈ আচৰিত হৈ চাইছিল। বাৰু ভাল হৈছে দে। হেৰৌ, আমাৰ এই সংস্কৃতিবোৰ তহঁতে ধৰি নাৰাখিলে ৰাখিব কোনে? যা যা। ককা, দেউতাই যদি গালি পাৰে মই তোমাৰ কথা ক'ম। অঁ কবি, ময়ো নামঘৰৰ পৰাই আহিছোঁ কিবা এটা বস্তু নিবলৈ, আকৌ যাম। ঠিক আছে, আমি তেনেহ'লে গৈ থাকোঁ। অঁ যা যা। ব'লা। সৰু সৰু মানুহৰ সৰু সৰু কথা, সৰু সৰু মানুহৰ হাঁহি আৰু বেথা, এটুপ এটুপ কৈ ৰংবোৰ জমা হয় বাৰু ভঙা উৎসাহৰে মেলা। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, এ বাহ অমৰাৱতী বাহ।